পাঁচটামান বজাত গম পালোঁ সন্ধিয়া আমাৰ অফিচলৈকে মানে টেলিফোনিং যোগে আমি খবৰ পাইছিলোঁ। খবৰ পাই কিনে আমি খবৰটো পাই আহিছোঁ ইয়ালৈকে। তাৰপিছত আমি চাৰিটা কুঁৱা চেক কৰিলোঁ, তাৰে তিনিটাত কণ্টামিনেশ্যন পাইছোঁৱে। আমি চাৰিটা কুঁৱাৰে চেম্পল কালেক্ট কৰিছোঁ যে কাইলৈ টেষ্ট কৰাৰ পিছত গম পোৱা যাব যে তাত আচলতে কি দিয়া হৈছে। আপোনালোকেতো এনে কুঁৱাৰ পৰাই পানী খায় নহয় জানো, আৰু আমাৰ টেপ কানেকশ্যনো আছে। আমি স্কিমটো আগতে চাই লওঁ, তেওঁলোকে যদি পানী চাপ্লাই দিয়া নাই তেতিয়াহ'লে টেপ কানেকশ্যনৰ পৰাই যদি মানুহখিনিয়ে পানী ল'ব পাৰে তেতিয়া তেওঁলোকে পানী খাব নালাগে। এতিয়া আমি বেৰিকেড লগাই দিছোঁ, মানে ফিটা মাৰি দিছোঁ, তেওঁলোকে এইকেইটা দিন পানী নাখাওক আৰু যেতিয়ালৈকে আমাৰ ফালৰ পৰা একো ৰিজাল্ট নাহে তেতিয়ালৈকে তেওঁলোকে এইকেইটাৰ পৰা আৰু পানী খাব নালাগে। ব্যক্তিয়ে ফোন কৰিলে তো মই বোধহয় দুটামান বজাত ফোন কৰিছোঁ। মই ততাতৈয়াকৈ আহি মই প্ৰত্যক্ষ কৰোঁ যে হয় মানে পানী চাৰিটা কুঁৱা মই চেক কৰিলোঁ, তো বহুত ধৰণৰ মানে বেয়াকৈ বাছ আহি মানে চেণ্ট আহিছে। সেইকাৰণে মই ততাতৈয়াকৈ এফ অ' বাইদেউক ফোন কৰিলোঁ, এফ অ' বাইদেউক তাত চাৰ্কুল অফিচাৰক ছাৰক ফোন কৰিলোঁ, চাৰ্কুল ছাৰে থানাত ফোন কৰিলে, তেনেকৈ যোগাযোগ কৰি দিয়ে আমাক ৱাটাৰ ৰিচৰ্চৰ লগত যোগাযোগ কৰি আজি এইখিনিলৈকে মানে এইখিনি মুহূৰ্তলৈকে কাম সমাধান হ'বলৈ সম্পূৰ্ণ। পুলিচ আহিছে নাই বাৰু? পুলিচ আহিছে, পুলিচ আহিছিল ন? আমাৰ বিপি তিনিআলি অফিচাৰ আহিছিল, আইচিচাৰ আহিছিল। কি ক'লে বাৰু তেখেতে? তেখেতে আহিছিল, প্ৰত্যক্ষ কৰি গ'লে ধৰ মানুহখিনিক সতৰ্ক কৰি দিছে।